নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ আৰু এটা নতুন ভিডিঅ'ৰ সৈতে আপোনাক বহুত বহুত স্বাগতম জনালোঁ আছাম মাইনৰিটি ডেভেলপমেণ্ট বৰ্ডৰ তৰফৰ পৰা যিখিনি বি এম এল টি ডি এম এল টি আৰু কোচিং এণ্ট্ৰেন্স ফৰ মেডিকেল ইঞ্জিনিয়াৰিং আৰু এ পি এইচ চিৰ কাৰণে যিখিনি মেৰিট লিষ্ট ওলাইছিল যে আজিৰ ভিডিঅ'টোত বিশেষকৈ আলোচনা কৰিম যে এ পি এইচ চিৰ যিখিনি কেণ্ডিডেট চিলেক্টেড হৈছে তেওঁলোকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ ভিডিঅ' যে তেওঁলোকে কোন তাৰিখত যাব লাগিব কি কি ডকুমেণ্টছ লৈ যাব কেনেকুৱা ধৰণে যাব লাগিব বিভিন্ন সমস্যা তথা বিভিন্ন প্ৰশ্ন সুধি থাকে তো ইয়াৰ উপৰিও ভিত্তি কৰি আজিৰ ভিডিঅ'টো লৈ আহিছোঁ তো যিখিনি চিলেক্টেড কেণ্ডিডেট হৈছে সেইখিনি যাতে ভিডিঅ'টো স্কিপ নকৰি একেবাৰে সম্পূৰ্ণ শেহলৈকে চাই থাকে তাৰ বাবে আশা ৰাখিলোঁ যে এইখিনিতে বি এম এল টিৰ যিটো যিটো এডমিশ্যন ছেকেণ্ড লিষ্টৰ ঊনত্ৰিছ মাৰ্চত হৈ গ'ল আৰু ডি এম এল টিৰ ত্ৰিছ মাৰ্চত হৈ গ'ল লগতে কোচিঙৰ এণ্ট্ৰেন্সৰ যিটো মেডি মেডিকেল আৰু ইঞ্জিনিয়াৰিঙৰ এইটো থাৰ্টি ফাৰ্ষ্ট মাৰ্চত হৈ গ'ল হ'ল যিখিনি চিলেক্টেড কেণ্ডিডেট হৈছে এ পি এইচ চিৰ কাৰণে এইখিনি কেনেকৈ এটেণ্ড হ'ব যে চাৰি তাৰিখে কি কৰিব লাগিব সিহঁতে এটেণ্ড হ'ব লাগিব ইয়াত ৱেবচাইটত গ'লে আপোনালোকে ধুনীয়াকৈ দেখা পাব যে আছাম মাইনৰিটি বৰ্ডৰ যিটো অফিচিয়েল ৱেবছাইট আছে তাতে গ'লে আপোনালোকে ধুনীয়াকৈ দেখা পাব যে দ্য চিলেক্টেড কেণ্ডিডেট ডিক্লেয়াৰ্ড ফৰ এডমিশ্যন ফৰ কোচিং অফ কোচিং ফৰ এণ্ট্ৰেন্স এক্সাম ফৰ এ পি এইচ চি লগতে আৰু এটা কৈছে যে ৰিকুৱেষ্টেড টু টু এটেণ্ড এম ডি ডি এম ন চৰি এম ডি বি অফিচ গণেশগুৰি গুৱাহাটী ছিক্স যে গুৱাহাটী গণেশগুৰিত অৱস্থিত আছাম মাইনৰিটি বৰ্ডৰ ডেভলপমেণ্টৰ বৰ্ডৰ যিটো অফিচ আছে তাতে আপোনালোকে আপোনালোকে চাৰি এপ্ৰিলত কি হ'ব লাগিব উপস্থিত হ'ব লাগিব অঁ দহ বজাৰ বা দহ বজাৰ পিছত আপোনালোকে উপস্থিত হ'লেও হ'ব লগতে আৰু এইখিনিতে আৰু এটা কথা যে আপোনালোকক কৈছে যে বিষ্টকীয়া যিটো যিটো বিষ্টকীয়া ইষ্টাম পায় আপোনালোকে ইষ্টাম পেপাৰ তাত দলিল সেইটো দলিল ল'ব লাগিব তাতে আপোনালোকে এগ্ৰিমেণ্ট কৰিব লাগিব লগতে আপোনালোকৰ যিখিনি ডকুমেণ্টছ আছিল যে এতিয়া ডকুমেণ্টছৰ ক্ষেত্ৰত যে আপোনালোকে মেট্ৰিক লগতে হায়াৰ ছেকেণ্ডেৰী আৰু গ্ৰেজুৱেশ্যনৰ ডকুমেণ্টছখিনি আপোনালোকে লৈ ল'ব এই গোটেইখিনি ডকুমেণ্টছ অৰিজিনেল কপি ল'ব লগতে এক কপিকৈ জেৰেক্স কৰি ল'ব গোটেইখিনি লৈ ল'ব লগতে আপোনালোকৰ যদি পি আৰ চি থাকে পি আৰ চিখন লৈ ল'ব বা আপোনাৰ ভোটাৰ আই ডি পেন কাৰ্ড লগতে আধাৰ কাৰ্ড যি আছে এইখিনি ডকুমেণ্টছ লৈ ল'ব আৰু এক দুই কপি ফটো লৈ ল'ব এইখিনি লৈ আপোনালোকে চাৰি তাৰিখে আছাম মাইনৰিটি ডেভেলপমেণ্টৰ যিটো হেড অফিচ আছে তাতে আপোনালোকে উপস্থিত হ'ব লাগিব উপস্থিত হোৱাৰ পিছত আপোনালোকৰ নিজৰ যিটো প্ৰচেছ সেইটো প্ৰচেছটো কমপ্লিট হ'ব এডমিশ্যনৰ প্ৰচেছ আৰু এইখিনি কমপ্লিট হোৱাৰ পিছত পৰৱৰ্তী আপোনালোকক মাতা হ'ব ক্লাছৰ কাৰণে তো আজিৰ ভিডিঅ'টোত আপোনালোকৰ এইখিনি কথা জনালোঁ যদি ভিডিঅ'টো ভাল পায় নিশ্চয় এটা লাইক কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব তেতিয়ালৈকে যিমানতেছোঁ ধন্যবাদ